ভোটৰ স্বার্থত ৰাজ্যিক বিজেপিৰ অভিনৱ পন্থা বিজেপিৰ টার্গেট হিতাধিকাৰী অৰুণোদয় আসনিৰ হিতাধিকাৰীৰ সন্ধানত বিজেপি বিৰোধীৰ আপত্তি বিজেপিৰ প্ৰচাৰ পৰিকল্পনাক লৈ 2024ৰ দেউনা সফলতাৰে পাৰ হোৱাৰ পৰিকল্পনাৰে ৰাজ্যিক বিজেপিয়ে ৰাজ্যজুৰি ভোটাৰৰ মাজত চলাইছে আৰ্থ-সামাজিক সমীক্ষা এই সমীক্ষা অনুসৰি ৰেচন কাৰ্ডৰ জৰিয়তে অৰুণোদয় হিতাধিকাৰী সৃষ্টি কৰাৰ পৰিকল্পনা লৈছে বিজেপিয়ে ইয়াৰ উপৰিও অন্য চাৰিটা দিশত ৰাজ্যিক বিজেপিয়ে চলাইছে সমীক্ষা ইতিমধ্যে প্ৰপত্ৰ লৈ সমষ্টিয়ে সমষ্টিয়ে সোমাইছে ৰাজ্যিক বিজেপিৰ কাৰ্যকৰ্তা ৰাজ্যিক বিজেপিৰ এই সমীক্ষাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে বিৰোধীয়ে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মন্তব্য অৰুণোদয়ৰ নামত ভুৱা পত্ৰ বিতৰণ কৰিছে বিজেপিয়ে আমাৰ সবৰ মোবাইলে মোবাইলে এতিয়া আছে যে বিজেপি দলে এখন ফৰ্ম ফিল আপ কৰিছে অৰুণোদয়ৰ ফৰ্ম তাত বিজেপিৰ চিম্বলটো আছে থাকিব লাগিছিলে অশোক চিম্বলটো অশোক স্তম্ভটো হয়নে অশোক স্তম্ভটো নাই বিজেপিৰ চিম্বলটো আছে আৰে ভাই বিজেপিৰ চিম্বলটো থাকিলে কেনেকৈ অৰুণোদয় পাব তাতেই জানিব লাগে এখন নকলি এই নকলি নকলি অৰুণোদয় ফৰ্মখন দিছেনে নাই আপোনালোকক ৰাজ্যিক বিজেপিয়ে সমীক্ষাৰ নামত চলোৱা প্ৰচাৰ পত্ৰত ব্যৱহাৰ কৰা হৈছে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ ফটো এই সন্দৰ্ভত নিৰ্বাচনী বিধি উলংঘা কৰাৰ অভিযোগ তুলি বিৰোধীয়ে নিৰ্বাচন আয়োগত কৰিছে বিজেপিৰ বিৰুদ্ধে গোচৰ মই আজি ভূপেন বৰা আহিলে কম লুৰিণ জ্যোতিৰ লগত কথা পাতিম আমি গোটেইবিলাকে গৈ ইহঁতৰ ওপৰত কেছ দিব লাগিব ইলেকশ্যন কমিশ্যনৰ নকলি ফৰ্ম দেখুৱাই মানুহক ব্লেকমেইল কৰি ভয় খুৱাই তেওঁলোকে ক'ব খুজিছে যে এই ফৰ্মখন তোমালোকে বিজেপিৰ ফৰ্মখন লৈ ভোট দিলেহে বোলে তোমালোকে অকল অৰুণোদয় পাবা আনহাতে এই সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য আমি মোদীৰ গেৰাণ্টি দিছো কংগ্ৰেছেও পাঁচটা গেৰাণ্টিৰ কথা কৈছে নোৱাৰে বাধা বন্ধ কৰিব ক'ত লিখা আছে ফৰ্মটো এইটো আমাৰ পাৰ্টীৰ ফৰ্ম পাৰ্টীয়ে বিলাই দিছে কাৰণ যিহেতু এইখিনি আঁচনি মানুহখিনি ডিপ্ৰাইভ হৈ আছে সেইখিনি মানুহক আঁচনিখিনি দিব লাগিব এতিয়াই নিদিয়ে ন ফৰ্মটো লৈয়ে থাকোঁ তেওঁলোকে কিবা অসুবিধা আছে নেকি কাৰোবাৰ তেওঁলোকেও দিয়ক কাৰণ কংগ্ৰেছেতো পাঁচটা এনাউন্স কৰিছিলে ইলেকশ্যন বন্ধ আছে নাই পাঁচটা গেৰাণ্টি দিছিলে নাই আমিও দিছোঁ বিজেপিয়ে আমাৰতো মোদীজীৰ গেৰাণ্টি চলিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰ গেৰাণ্টি চলিব এতিয়া এই বিতৰ্কক নিৰ্বাচন আয়োগে কিদৰে গ্ৰহণ কৰিব বা বিজেপিৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব সেয়া সময়ে ক'ব ব্যুৰ' ৰিপৰ্ট এন কে টিভি